ৰেলৱে জংচনৰ পৰা চৰাইদেউ, ৰংঘৰ, কাৰেংঘৰ, তলাতল ঘৰ এইবোৰ দেখাবলৈ এখন গাড়ী তেওঁলোকে ৰিজাৰ্ভ কৰি লৈছিলে। ৰিজাৰ্ভ কৰাৰ ফলত আমি তেওঁলোকক সকলোখিনি পুৰণি কীৰ্তিচিহ্নসমূহ দেখুৱাইছিলোঁ। দেখুৱাই মেলাৰ পিছত আজি কৈছিল যে কি তোমালোকে বগীবিল, জগন্নাথ মন্দিৰ আৰু টিলিঙা মন্দিৰ আমাক দেখাই আনিবা। দেখাই আনিবলৈ যোৱা সময়ছোৱাত আমি গ'লোঁ, দেখালোঁ। দেখুৱা মেলাৰ পিছত তেওঁলোকে ভাড়াভোজৰ আয়োজন কৰিলে। আয়োজন কৰাৰ পিছত মোক তেওঁলোকে এটা কোৱাৰ্টাৰ আনিবলৈ পঠিয়ালে। তেওঁলোকে খাই ভাল পায়, কোৱাৰ্টাৰটো আনি হেৰি কৰোঁতে সম্ভৱ তেওঁক কিবা খোৱা বস্তুটোতে নেকি কিবা মিছ কৰি দিলে। দিয়া মেলাৰ পিছত তেওঁলোক সকলোৱে খাই বৈ ধুনীয়াকৈ আছে। মোৰ কিন্তু দেহাটো অতি সংকটজনক অৱস্থালৈ গুচি আহে, সেইবাবে তেওঁলোকে মোক হয়তো তাতে এৰি থৈ গুচি আহিলে হবাই। কিন্তু মানে এতিয়া মই গম পোৱা মতে মোৰ বন্ধু বান্ধৱী বা মোৰ লগৰসকলে গোলাঘাট ৰঙামাটিৰ পৰা মোক উদ্ধাৰ কৰি আনি ইয়াত জয়সাগৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰাইছে। মানুহ চাৰিজন আছিলে। শিৱসাগৰ হোটেলখনৰ নামটো মই বৰ বিশেষকৈ নাজানো, স্মাইলিন নেকি এনেকুৱাই কিবা হোটেলখন হ'ব। কেইজন মানুহ আছিলে? মানুহ চাৰিজন। আপোনাৰ নামটো? মোৰ নামটো শ্ৰী লক্ষী শইকীয়া। আপোনাৰ ঘৰ? মোৰ শিমলগুৰি। গাড়ীখন কাৰ আছিলে? গাড়ীখন মোৰে গাড়ী আছিলে। গাড়ীৰ নাম কিমান? A04T6090 আপোনাৰ 6090 টিগৰ, টাটা টিগৰ।